বিজেপিত নাই দলীয় বিসম্বাদ উচ্চাকাঙ্ক্ষা নিম্নকাঙ্ক্ষা থাকিলেও পিতৃমাতৃয়ে জন্ম দিয়া হিচাপে চলিব লাগিব। আমিনগাঁওত উপস্থিত হৈ এই মন্তব্য মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। আনহাতে করোনা সন্দৰ্ভত তাৎপর্যপূর্ণ মন্তব্য করে স্বাস্থ্যমন্ত্রীগৰাকীয়ে ৰাজ্যত এতিয়াও কমা নাই করোনার প্রাদুর্ভাব, সেপ্টেম্বর মাহত পুনৰ লকডাউনৰ ইঙ্গিত মন্ত্রীগৰাকীৰ, পরিস্থিতি অধিক অবনতি ঘটিলে পুনৰ হ'ব পাৰে লকডাউন, অহা মাহৰ লকডাউন নিৰ্ভৰ কৰিব জনতাৰ ওপৰত, ৰাজ্যে কোভিডৰ প্ৰটকল মানি চলিলে হ্ৰাস পাব কৰোনাৰ সংক্ৰমণ, অন্যথা অধিক জটিল হৈ পৰিব পৰিস্থিতি, লগতে তিনি চাৰি মাহৰ ভিতৰত কৰোনাৰ ভেকচিন অসম আহি পোৱাৰ আশা ব্যক্ত কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইটো কতো বিবাদ তিবাদ নাই, এইটো আপোনালোকৰ মূৰতে থকা বিবাদ, তেনেকুৱা কোনো বিবাদ তিবাদ বিজেপিত নাই, বেলেগ কোনোবা পাৰ্টিত আছে মই ক'ব নোৱাৰোঁ। কৰোনা শেষ হৈ যোৱা নাই, গতিকে যি স্বাভাৱিক জীৱন ঘূৰি আহিছে সেইটো ধৰি ৰখা আৰু নৰখাটো মানুহৰ ওপৰত কথা। মানুহে যদি সামাজিক দূৰত্ব বজাই নাৰাখে, মাস্ক ব্যৱহাৰ নকৰে, তেতিয়াহ'লে যিটো স্বাভাৱিক অৱস্থা ঘূৰি আহিছে 15 দিন পিছত সেইটো আকৌ অস্বাভাৱিক হৈ যাব, আকৌ লকডাউন আদিৰ কথা আহি যাব। সেইকাৰণে ৰাইজে যদি বিচাৰে যে আমি স্বাভাৱিক জীৱন যাত্ৰাটো অব্যাহত ৰাখোঁ, তেতিয়াহ'লে মাস্ক আৰু সামাজিক দূৰত্ব আমি বজাই ৰাখিব লাগিব। ভেকচিন প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই কৈছে যে 3টা ভেকচিনৰ পৰীক্ষা খুব আগভাগত আছে, এডভান্স ষ্টেজত আছে, গতিকে 3-4 মাহৰ ভিতৰত ডেফিনেটলি ভেকচিন আহিব বুলি আশা কৰিব পাৰোঁ। কিন্তু এইবিলাক কথা বহুতেতো খোলাকৈ নকয় যে কাৰ কিটো কিমান পৰ্যায়ত আগবাঢ়ি আছে। অতি গুরুত্বপূর্ণ মন্তব্য করে মন্ত্রী হিমন্ত বিশ্ব শর্মায় করোনার এতিয়াও শেষ হওয়া নাই আর করোনা যদি প্রটকল মানি নচলে রাইজে তেতিয়াহলে পুনৰ লকডাউনের বাবে সাজু থাকিবলৈ রাজ্যবাসীকে এক ইঙ্গিত প্রদান করলে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। আমিনগাঁওত উপস্থিত হয়ে মন্ত্রীগুলো কেবাটাও গুরুত্বপূর্ণ মন্তব্য করে, অত্যন্ত গুরুত্বপূর্ণ কথা যে 15 দিনের পিছত হয়তো পুনৰ লকডাউন হব পাৰে, এই ইঙ্গিত প্রদান করলে মন্ত্রী হিমন্ত বিশ্ব শর্মা। আর তার সমান্তরালক মন্ত্রীগুলো কয় যে বিজেপিত নাই কোনো দলীয় বিসম্বাদ, উচ্চাকাঙ্ক্ষা বা নিম্নকাঙ্ক্ষা থাকিলেও পিতৃমাতৃয়ে জন্ম দিয়া হিসাবে চলিব লাগিব। আমি জনাই আহিছো করোনা সন্দর্ভত তাৎপর্যপূর্ণ মন্তব্য মন্ত্রীগুলির, রাজ্যত এতিয়াও কমা নাই করোনার প্রাদুর্ভাব, সেপ্টেম্বর মাহত পুনৰ লকডাউনের ইঙ্গিত প্রদান করলে মন্ত্রীগুলো আমিনগাঁওত, পরিস্থিতি অধিক অবনতি ঘটিলে পুনৰ হ'ব পাৰে লকডাউন, অহা মাহৰ লকডাউন নিৰ্ভৰ কৰিব জনতাৰ ওপৰত। আৰু এই খণ্ডত আমি অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ সৈতে। গুঞ্জন, অত্যন্ত এটা তাৎপৰ্যপূৰ্ণ মন্তব্য স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, জনতাৰ ওপৰত নিৰ্ভৰ কৰিব অহা মাহৰ লকডাউন। হয় জয়ন্ত, এই কথা কেইবাবাৰো কৈ থকা হৈছে, ইয়াৰ পূৰ্বেও গুৱাহাটী আনলক কৰি দিয়া হৈছিল, কিন্তু তাত আমি দেখিছিলোঁ যে সামাজিক দূৰত্ব বা যিসমূহ কোভিড প্ৰটকল একাংশই মানা পৰিলক্ষিত হোৱা নাছিল। আৰু আজি আনলক 3ৰ গুৱাহাটী মহানগৰীত আজি দ্বিতীয়টো দিন, কালিৰ দিনটোত আমি দেখিলোঁ কেনেধৰণে চিটি বাছ সেৱা চলিল, বাছ সেৱা চলিল, পথৰ দুয়োফালৰ দোকান, সকলো ধৰণৰ দোকান খুলিল, আৰু কোনো কোনো স্থানত অৱশ্যে যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে, ভিৰ হোৱা পৰিলক্ষিত হৈছে। সেয়েহে আমি আৰম্ভণিৰ পৰা, জয়ন্ত আপোনাৰ নিশ্চয়কৈ মনত আছে যে আমি আৰম্ভণিৰ পৰাই কৈ আছোঁ যে কোভিডৰ সংক্ৰমণ যাতে ৰোধ কৰিব পৰা যায় তেনেহ'লে তাৰ বাবে ব্যক্তি বিশেষে দায়িত্ব ল'ব লাগিব, সেয়া দায়িত্ব আপোনাৰ, মোৰ আৰু প্ৰতিগৰাকী ব্যক্তিৰে। কাৰণ নিজে যাতে সংক্ৰমিত হ'ব নোৱাৰে বা আনক যাতে সংক্ৰমিত কৰিব নোৱাৰে তাৰ প্ৰতিজন ব্যক্তিয়ে নিজে গুৰুত্ব দিব লাগিব। আৰু বিশেষকৈ দোকান পোহাৰসমূহৰ ক্ষেত্ৰত, দোকানসমূহত সাধাৰণতে যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত কোনো কোনো দোকানত হৈছে, গতিকে সেই ভিৰ নকৰি যাতে তেওঁলোকে সামাজিক দূৰত্ব বজাই প্ৰথম অৱস্থাত যেনেধৰণে শাৰী পাতি থিয় হৈছিল, দূৰত্ব বজাই ৰাখিছিল, তেনেধৰণে যদি সকলোখিনি কৰে তেতিয়াহ'লে এই কোভিড পৰিস্থিতি স্বাভাৱিক নহ'লেও কিন্তু কোভিড সংক্ৰমণৰ পৰা নিজৰ আৰু নিজক আৰু পৰিয়ালক ৰক্ষা কৰিব পাৰিব। যদিহে এনে নহয় তেনেহ'লে মন্ত্ৰীগৰাকীয়ে এটা ইংগিত দিছে যে আকৌ লকডাউনৰ দিশে গতি কৰিব নেকি, কাৰণ লকডাউনে ইতিমধ্যে যথেষ্ট মানুহক ক্ষতি কৰিছে, প্ৰতিটো স্তৰৰ জনতা লকডাউনৰ প্ৰভাৱত পৰিছে, অৰ্থনৈতিক সংকটত পৰিছে, গতিকে সেয়েহে সকলোৱে কৈছে যে জীৱনো লাগিব, জীৱিকাও লাগিব, আৰু সেয়েহে আনলক কৰি দিয়া হৈছে আৰু আনলকৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে, সমগ্ৰ দেশতে আৰম্ভ হৈছে। কিন্তু এতিয়া এই যিটো প্ৰসংগ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যদিহে এই নিয়মসমূহ মানি নচলে তেতিয়াহ'লে স্বাভাৱিক পৰিস্থিতি আজি হৈছে,
15 দিন পিছত আকৌ লকডাউন ঘোষণা কৰা হ'ব পাৰে বুলি তেওঁ এটা সতর্কবাণী কিন্তু জনসাধারণক তেওঁ পৰা দেখিবলৈ পোৱা গৈছে। নিশ্চয় গুঞ্জন এটা সতর্কবাণী আৰু এটা ইংগিত প্ৰদান কৰিছে। যদি চোৱা হয় গুঞ্জন গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যত সংক্ৰমণৰ হাৰ গুৱাহাটীত কালিৰ আপডেট আমি জনাইছিলোঁ 233 জন আক্ৰান্ত হৈছে, কিন্তু আজিৰ আপডেট আমি জনাইছোঁ 458 গৰাকী লোক আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীত। গতিকে আমি কোনোপধ্যেই ক'ব নোৱাৰোঁ যে সংক্ৰমণ হ্ৰাস পাইছে। আৰু তেনেস্থলত মন্ত্ৰীগৰাকীয়ে পূৰ্বৰ সংবাদমেলত উল্লেখ কৰিছিল ছেপ্টেম্বৰ মাহত অসম ভেকচিন পাব, অসমলৈ ভেকচিন আহিব, কিন্তু আজি পুনৰ কৈছে যে 3-4 মাহৰ ভিতৰতে ভেকচিন পাব অসম। জয়ন্ত, প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে স্বাধীনতা দিবসের যে ভাষণ রাখিছিল তাতে এই কথা মন্তব্য করেছিল যে 3টা ভেকচিনের ভারত তার প্রস্তুতি চলি আছে বা তার পরীক্ষণ চলি আছে, হিউম্যান ট্রায়েলর পরীক্ষণ চলি আছে। আৰু আমাৰ দৰ্শকসকলে ইতিমধ্যে জানে যে সমগ্র বিশ্বতে 150টা ভেকচিনের এই হিউম্যান ট্রায়েল চলি আছে। গতিকে এটা প্রশ্ন সাধারণত উত্থাপন হয় যে আমি ভেকচিনের বাতৰি, ভেকচিন ওলাইছে বুলি আমি বাতৰি কৰি আছো, কিন্তু ভেকচিন কেতিয়া উপলব্ধ হব তার উত্তর প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে স্বাধীনতা দিবসের দিনাখনেই দিছে। তেওঁ কৈছে যে যেতিয়াই বিজ্ঞানী সকলে সেউ সংকেত দিব তেতিয়াই ইয়াক মুকলি করে দিয়া হব, তার উৎপাদন যথেষ্ট হারত করা হব যাতে সকলে সহজতে লাভ করব পারে। আর এটা কথা কৈছিল যে বিজ্ঞানী সকল এই মুহূর্তের হৈছে ঋষিমণি সদৃশ আর তেওঁলোকৰ ওপৰতে সকলোখিনি নির্ভর করেছে। তেওঁলোকে দিন রাত একাকার করে তেওঁলোকে করোনা মহামারীর প্রতিষেধক বা ঔষধ নির্মাণের বাবে বা প্রস্তুত করে উলিয়াব পাৰে নেকি তার গবেষণা বা চিন্তা চর্চাত তেওঁলোক ব্যস্ত আছে। গতিকে তেওঁলোকক ঋষিতুল্য বুলি মন্তব্য করে যেতিয়াই এই বিজ্ঞানী সকলে সেউ সংকেত দিব তেতিয়াই ভেকচিন আৰম্ভ, ভেকচিনৰ যি কাম বা ভেকচিনৰ উৎপাদন ভাৰতে আৰম্ভ কৰিব বুলি, প্ৰচুৰ পৰিমাণে উৎপাদন আৰম্ভ কৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বাধীনতা দিৱসৰ দিনাৰ ভাষণতে কৈছিল। নিশ্চয় গুঞ্জন, যেহেতু আপুনি উল্লেখ কৰিছে ইতিপূৰ্বে যে ব্যক্তিবিশেষে আমি সকলে দায়িত্ব গ্ৰহণ কৰিব লাগিব, কিয়নো কৰোণাৰ গণসংক্ৰমণ, কৰোণাৰ বিভীষিকাই সৰ্বস্তৰৰ জনতাক চুই গৈছে, অৰ্থনৈতিক সংকটত ভুগিবলগীয়া হৈছে, সকলোৱে জীৱন জীৱিকাৰ সন্ধানত আনলক ঘোষণা কৰাৰ লগে লগে সকলোৱে ওলাই আহিছে। গতিকে এতিয়া দায়িত্ব কিন্তু পূৰ্বতকৈ বৃদ্ধি পাইছে প্ৰত্যেকগৰাকী লোকৰ। চাওক জয়ন্ত, প্ৰথম অৱস্থাত যেতিয়া লকডাউন ঘোষণা কৰা হৈছিল তেতিয়া কিন্তু মানুহে ইয়াক বিৰোধিতা কৰা নাছিল বা ইয়াক আপত্তি কৰা নাছিল, কিন্তু লাহে লাহে লকডাউনৰ আপত্তি কৰিবলৈ মানুহে আৰম্ভ কৰিছে। কাৰণ যথেষ্ট প্ৰভাৱ জীৱন আৰু জীৱিকাত লকডাউনে আনি দিছে, বহুতৰ বেপাৰ বাণিজ্য ইতিমধ্যে কেনে প্ৰভাৱ পৰিছে আমি বাতৰি কৰিছোঁ দৰ্শকসকলৰ অৱগত, আনকি দৰ্শকসকলৰ নিজৰে ঘৰত সম্ভৱতঃ লকডাউনৰ ফলত যথেষ্ট প্ৰভাৱ পৰিছে। গতিকে এনে যাতে আকৌ পৰিস্থিতি নহয়, আকৌ যাতে সকলো বন্ধ কৰি দিবলগীয়া নহয় তাৰ বাবে এই সতৰ্কবাণী দিছে। আৰু সেয়েহে প্ৰতিগৰাকী ব্যক্তিবিশেষৰ এই দায়িত্ব হোৱা উচিত যে যাতে সকলোৱে সামাজিক দূৰত্ব আৰু মাস্ক পৰিধান কৰি তেওঁলোকে নিত্য নৈমিত্তিক কামবোৰ কৰে আৰু সতৰ্ক যাতে প্ৰতি সময়তে হৈ থাকে। হয় গুঞ্জন, ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আপোনাক। আৰু ৰাইজক সহায় সহযোগিতা আগবঢ়াবলৈ বাৰম্বাৰ কোৱা হৈছে আৰু তাৰে ইংগিত প্ৰদান কৰিলে, ৰাইজক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এই আহ্বানৰ লগে লগে তেওঁ ইংগিত প্ৰদান কৰিলে যে অহা মাহৰ লকডাউন নিৰ্ভৰ কৰিব জনতাৰ ওপৰত। ৰাইজ যদি সতৰ্ক নহয়, ৰাইজ যদি সচেষ্ট নহয়, ৰাইজ যদি সচেতন নহয়, তেতিয়াহ'লে পুনৰ লকডাউন ঘোষণা কৰা হ'ব পাৰে বুলি এক ইংগিত প্ৰদান কৰিলে খোদ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শ্বিলঙৰ কাজল গাঁৱত UPPLত যোগদান কৰিব অৰ্ধ শতাধিক লোকে। কদমতল মণ্ডল কংগ্ৰেছৰ সভাপতি সম্পাদককে ধৰি BPF গণ সুৰক্ষা পাৰ্টিৰ অৰ্ধ শতাধিক লোকে যোগ দিয়ে UPPLত। কাজলগাঁও সমষ্টিৰ UPPL প্ৰাৰ্থী ৰংগৌৰা নাৰ্জাৰীয়ে গামোচা পিন্ধাই সকলোকে আদৰণি জনায় আৰু পৰিৱৰ্তনৰ স্বাৰ্থত কাম কৰি যাবলৈ আহ্বান জনায়। ইফালে দলীয় অন্তঃকণ্ডলৰ বাবে দল ত্যাগ কৰি UPPLত যোগদান কৰা বুলি জানিবলৈ দিয়ে কংগ্ৰেছৰ সদস্যসকলে। শ্বিলঙৰ কাজল গাঁৱত UPPLত যোগদান অৰ্ধ শতাধিক লোকৰ। কদমতল মণ্ডল কংগ্ৰেছৰ সভাপতি সম্পাদককে ধৰি BPF গণ সুৰক্ষা পাৰ্টিৰ অৰ্ধ শতাধিক লোকে যোগ দিলে UPPLত। কাজলগাঁও সমষ্টিৰ UPPL প্ৰাৰ্থী ৰংগৌৰা নাজৰীয়ে গামোচা পিন্ধাই সকলোকে আদৰণি জনায় আৰু পৰিৱৰ্তনৰ স্বাৰ্থত কাম কৰি যাবলৈ আহ্বান জনায়। কাজলগাঁও সমষ্টিৰ অন্তৰ্গত কদমতলা মণ্ডল কংগ্ৰেছৰ যিমান কৰ্মী আছে, নৰেশ চন্দ্ৰ ৰায় তেখেতৰ নেতৃত্বত 30 জনীয়া দল আমাৰ UPP দলত যোগদান কৰিলে।
আর তেওঁলোকক আমি আজি ইউপিপি দলর হয়ে আদরি ললো। ইয়ার বাইরেও আদিবাসী সম্প্রদায় আর রাজবংশী সম্প্রদায়ের জিএসপি আর আমার মানে বিপিএফর কেজনমান সদস্য আমার দলত যোগদান করলে, আর আমি আমার ইউপিপির দলত আমি আদরি ললো। আর এই একটা পরিবেশ সকলো দিগতে রাইজে পরিবর্তন বিচারিছে, ওদালগুড়িরপর শ্রীরামপুরলেকে পরিবর্তনের ঢৌ এটাও চলি আছে, হাজার হাজার রাইজে পরিবর্তনের স্বার্থত বিপিএফর 15টা বছর বিপিএফর দুর্নীতি ভ্রষ্টাচারী দমননীতি ইয়ারপর মুক্ত বিচারিছে। আর বিকল্প দল বিকল্প সরকার হিসাবে এইবার ইউপিপিএল দলক আকলি লোবলে সকলে রাইজে উঠি পড়ি লাগিছে। গতিকে এই মুহূর্তত সকল রাইজে ইউপিপিএল সহায়ের আগবাড়িছে, সেই কারণে আমি কব পারো যে ইউপিপিএল দল এইবার আমি সরকার গঠন করিম। দীর্ঘদিনীয়া লকডাউনত ক্ষতিগ্রস্ত হল গ্রাম্য অর্থনীতি। সাপ্তাহিক বজারত ক্ষুদ্র ব্যবসায় করে জীবন জীবিকা চলোয়া বহু পরিয়ালর পানিত হাঁহ নচরা অবস্থা। বিগত চারি মাহে বন্ধ হয়ে আছে শোণিতপুরের মিছামারীর গরুবন্ধা সাপ্তাহিক বজার। সম্প্রতি বজার গৃহসমূহ ভাঙি জরাজীর্ণ হওয়ার লগতে হাবি জঙ্গলেরে আবরি মরিশালী সদৃশ পরিস্থিতির সৃষ্টি হয়েছে। আনলক 3.0 নির্দেশনা অনুসরি প্রায়ব ব্যবসায়িক প্রতিষ্ঠান খোলার ক্ষেত্র শিথিলতা প্রদান করেছে যদিও গ্রামাঞ্চলের সাপ্তাহিক বজারসমূহ খোলার কোনো স্পষ্ট নির্দেশনা প্রদান করা নাই। এই সন্দর্ভত আগবাইছো আমার সাংবাদিক হরেন ভূমিজর রিপোর্ট। মই বর্তমান উপস্থিত আছো শোণিতপুর জেলার মিছামারী জি গরুবন্ধার সাপ্তাহিক বজারত। এই সাপ্তাহিক বজারত বিগত চারি মাস ধরে বন্ধ হয়ে পড়েছে আর ইয়াত বজারখনের সঙ্গে জড়িত যখন লোক ক্ষুদ্র ব্যবসায়ীর পর আরম্ভ করা করে যখন থলুয়া সা সামগ্রী বিক্রি করে সেসর যে পানিত হাঁ নচরার অবস্থা সৃষ্টি হয়েছে। মই এই বজারের সামগ্রিক পরিবেশ দেখাম কেন ধরনের আসলতে এই বজারের যাসগৃহ আছে বাসগৃহর পর আরম্ভ করে চারিদিকে যে বিধ্বস্ত হয়ে পড়েছে যে নিমাময় পরিবেশ, এসময় এই বজারত সদমদম পরিবেশের সৃষ্টি হয় কিন্তু আজি যে এক মরিশালীর সদৃশ পরিবেশ, চৌদিকে কেবল নিমাময় পরিবেশ আর ইয়ার যাসগৃহ আছে এই বাসগৃহসমূহ সম্পূর্ণরূপে বিধ্বস্ত হয়ে পড়েছে, হাবি জঙ্গলরে ভরি পড়েছে। আমি দেখাইছো সমগ্র দৃশ্য, এয়া হয়েছে শোণিতপুর জেলার মিছামারীর যরুবন্ধা সাপ্তাহিক বজারের দৃশ্য। সরকারের আসলে এই ক্ষেত্রে দৃষ্টি দিব লাগে কারণ এই বজারসমূহের সঙ্গে বহু লোকের জীবন জীবিকা জড়িত হয়ে আছে কিন্তু বিগত চারি মাস ধরে বজার আসলে বন্ধ হয়ে পড়াত বহুতরে জীবন জীবিকা যে স্তব্ধ হয়ে পড়েছে, তেওঁলোকে কেন ধরনের পরিয়াল পোহপাল দিব সেক চিন্তিত হয়ে পড়েছে। আমি কথা পাতি এই বজারখনের সঙ্গে জড়িত ব্যক্তির সঙ্গে, কি কব? চাওক, আমার স্থানীয় যানে গ্রাম্য অর্থনীতি তার ভেটিস্বরূপ হল এই সাপ্তাহিক বজার। ঢেকিয়ালি সমষ্টি আর রাঙাপাড়া সমষ্টির এক গুরুত্বপূর্ণ বজার হল এই গরুবন্ধা সাপ্তাহিক বজার। কিন্তু অতি দুঃখর কথা যে কি কব, এই মহামারীর কালছোয়াত যা মার্চ মাহরপর আজিলেকে প্রায় ছমাস ধরে এই বজার বন্ধ হয়ে আছে আর এটা লকডাউন আনলক 3 স্টার্ট হয়েছে কিন্তু আনলক 3 স্টার্টতো আমার সাপ্তাহিক বজারসমূহ খুলবলে পারমিশন দিয়া নাই। গতি আমি সরকারক দাবি জানাইছো যে আমার এই বজার সোনকালে খুলি দিব লাগে কারণ এখন এখন থলুয়া আর এই আমার স্থানীয় লোকসকলের এখন এখন বজার। ইয়াতে নিজের উৎপাদিত সামগ্রী কৃষিজাত সামগ্রী আনে আনি ইয়াতে কিনা বেচা করে আর সেইখিনিতে পরিয়ালসমূহ পোহপাল দিয়ে। আমি আজি অতি দুঃখর কথা যে মানে কেবাগৰাকীও আমার উইডো মহিলা ইয়াতে কাপড়ের ব্যবসায় করে আমাকে এটা লগ পাই কয়ে আছে যে দাদা আমি কি করিম, কেন সংসার চলাম, আমার লস ফালি আছে। ঠিক তেনেকে সরু সরু ব্যবসায়ী সকল আছে, ইমান কষ্টত তেওঁলোক আছে যে কোনোবা এটা ফুটপাথত দোকান স্টার্ট করেছে কিন্তু চলা নাই। এই আমার এইখিনি মানুষের ইয়ার যিখিনি ব্যবসায়ী আছে ইয়াত বৃহস্পতিবারে বজারখন হয় আর রখি থাকে খুব আশারে যে বৃহস্পতিবার আহিব সাপ্তাহিক বজার, আমি তালে যাম এই বস্তুটা বেচিম আর এই কাম আমি করিম। কিন্তু অতি দুঃখর কথা যে বজারখন নোহার বাবে এটা ইয়ার যিখিনি স্থানীয় রাইজ একচুয়ালি ব্যবসায়ী নহয় কিনা মানুষ সকল ক্রেতা সকল ইয়াত অসুবিধাত পড়ছে। বজারসমূহের উপরতে যখন থলুয়া তথা ক্ষুদ্র ব্যবসায়ী আছে তখনসলে জীবন যাপন করে আসে কিন্তু আজি আমি দেখা পাইছে বিগত চারি মাস ধরে এই বজারসমূহ বজার ব্যবস্থাসমূহ বন্ধ হয়ে পড়েছে যার ফলত এই ক্ষুদ্র ব্যবসায়ীসমূহ এক পানি ধান নচরার অবস্থা হয়ে পড়েছে যার ফলত আমি আজি সরকারক ইয়ার যোগেদি এক বিনম্র অনুরোধ জানাব বিচারিছো যে সরকারসমূহে এই ব্যবস্থাক লৈ কিবা এটা ভাবাটো অত্যন্ত প্রয়োজনীয় বলে ভাবো। শিলংত ভারত ভুটান সীমান্তত বন্যহস্তের সন্ত্রাস।
চিকাঝাৰত বন্যহস্তীৰ আক্ৰমণত আহত ষাঠি বছৰীয়া বৃদ্ধা বজাৰৰ পৰা ঘৰলৈ গৈ থকাৰ সময়তে বন্যহস্তীয়ে আক্ৰমণ কৰে। গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বন বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে স্থানীয় ৰাইজে। চিৰাঙৰ ভাৰত ভূটান সীমান্তত বন্যহস্তীৰ ট্ৰাক চিকাঝাৰত বন্যহস্তীৰ আক্ৰমণত আহত হয় ষাঠি বছৰীয়া এগৰাকী বৃদ্ধা। বজাৰৰ পৰা ঘৰলৈ গৈ থকাৰ সময়তে বন্যহস্তীয়ে আক্ৰমণ কৰে বৃদ্ধাগৰাকীক। গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বন বিভাগৰ বিৰুদ্ধে হাতী মানুহৰ সংঘাত ৰোধত ব্যৰ্থ হোৱাৰ বাবে ক্ষোভ প্ৰকাশ কৰে স্থানীয় ৰাইজে। বজাৰৰ পৰা ঘৰলৈ গুটি গৈ আছিল, এই তাৰমানে যাওঁ যাই থাকোঁতে ঘৰ পোৱাৰ এক কিলোমিটাৰমান আগত এটা টানিং আছে। টানিঙৰ পৰা তিনিটা হাতী যাই আছিল, যাই থাকোঁতে প্ৰথম হাতীটোৱে গুৰি মাৰি দিলে ভৰিত। তাৰপিছতে বাগৰি পৰিল, মানুহবিলাক দৌৰি চৌৰি আহি তাৰপিছতে এয়া আমি গ'লোঁ, যাই গাড়ীত লৈ আহিলোঁ। পিছতে এয়া এছ এছ বি আৰু পুলিচে যাই লৈ গ'ল, গাড়ীত উঠাই লৈ আহিল। আজি পহিলা ভাদ, হৰিনামৰ ধ্বনিৰে মুখৰিত ৰাজ্যৰ সত্ৰ নামঘৰ। করোনার বাবে প্রভাব পড়ব এইবেলির নাম প্রসঙ্গত যোরহাট জিলা প্রশাসনে বান্ধি দিলে ঢেকিয়াখোৱা বৰনামঘৰৰ করোনা প্রতিরোধের বিধি। করোনা সংক্রমণের আশঙ্কাত মাহ প্রসাদের ব্যবস্থা নহব এইবেলির নামঘৰত। ন্যূনতম ভকত তথা অতিথিহে নামঘৰত প্রবেশ করব পাৰিব আৰু সেৱা ধৰিয়েই উভতিব লাগিব। ঢেকিয়াখোৱা বৰনামঘৰৰ পৰা এই মুহূর্তে আমি আগবাইছো আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ আমাৰ সৈতে থাকিব এই মুহূর্তে পোনপটীয়া সম্প্রচারত। দিগন্ত, আপোনাৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ। পবিত্ৰ ভাদ মাহ, আজি পহিলা দিন, কিন্তু পূৰ্বৰ দৰে সেই মাদকতা যে নাথাকিব, কিন্তু পৰম্পৰা ৰক্ষা কৰা হ'ব, নাম প্ৰসংগ অব্যাহত থাকিব। হয় জয়ন্ত, আপুনি যিহেতু উল্লেখ কৰিছে, যিহেতু পহিলা ভাদ আজি আৰু ভাদ মাহ বুলি ক'লে অসমীয়া সমাজ জীৱনৰ লগত এক এৰাব নোৱাৰা সম্পৰ্ক থাকে। এই ভাদ মাহত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ থাকে সকলো নামঘৰ সত্ৰ। কিন্তু এইবাৰ ব্যতিক্ৰম জয়ন্ত, ইতিমধ্যে যোৰহাটৰ যি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ, এই বৰনামঘৰতে ভাদ মাহত কিন্তু বিভিন্ন প্ৰান্তৰ পৰা অগণন ভকত বৈষ্ণৱ আহে, লাখ লাখ দৰ্শনাৰ্থী আহি ইয়াতে চাকি বন্তি জ্বলাই সেৱা ধৰে। কিন্তু এইবাৰ ব্যতিক্ৰম হ'ব যে কৰোণা বিভীষিকাৰ বাবে এইবাৰ কিন্তু ঢেকীয়াখোৱা নামঘৰত ভকতৰ সমাগম নহ'ব, 50 ভকতহে ইয়াতে নামঘৰৰ ভিতৰত সোমাব পাৰিব। ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে কালি এই বহুকেইটা নীতি নিয়ম বান্ধি দিছে যে নামঘৰলৈ যিসকল ভকত বৈষ্ণৱ বা দৰ্শনাৰ্থী আহিব তেখেতসকলে সম্পূৰ্ণ যি তেওঁলোকৰ যি সজাগতা, সেই সজাগতা ৰক্ষা কৰিব লাগিব। তেওঁলোকে হাত মুখ ধুই ইয়াত যি বাটচোৰাতে যি আচলতে চেনিটাইজাৰৰ ব্যৱস্থা কৰা হৈছে, সেই চেনিটাইজাৰ তেওঁলোকে লৈ মুখত মাস্ক পৰিধান কৰি এনেকুৱা ধৰণৰ বহু বিধি তেওঁলোকে ইতিমধ্যে বান্ধি দিছে আৰু সেই বিধিসমূহ ৰক্ষা কৰিহে কিন্তু তেওঁলোকে নামঘৰৰ ভিতৰত সোমাব পাৰিব। আৰু এটা কথা জয়ন্ত উল্লেখ কৰাৰ প্ৰয়োজন আছে যে ঢেকীয়াখোৱা বৰনামঘৰতে প্ৰত্যেক 4 মূৰে মূৰে ইয়াতে যিসকল ভকতে নাম ল'ব সেই ভকতসকলৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব আৰু এই সমগ্ৰ বিষয়টো চোৱা চিতা কৰিব যোৰহাট জিলা প্ৰশাসনে। আৰু ইতিমধ্যে ইয়াতে আৰক্ষী প্ৰশাসন অথবা যি আচলতে নামঘৰ পৰিচালনা সমিতি আছে, সেই পৰিচালনা সমিতিৰ লগত ইতিমধ্যে আলোচনা মৰ্মে এইসমূহ সিদ্ধান্ত বান্ধি দিছে। মোৰ লগত আছে পৰিচালনা সমিতিৰ সভাপতি আছে, কেনেকুৱা ধৰণে যিহেতু 4 নাম এইবাৰ অনুষ্ঠিত হ'ব পৰম্পৰা ৰক্ষা কৰি কেনেকুৱা ধৰণে অনুষ্ঠিত হ'ব আৰু ভকতসকলক আপোনালোকে কেনেকুৱা ধৰণে সেৱা শুশ্ৰূষা জয় জয়তাবী অসমবাসী ভাৰতবাসী ভাৰতৰ প্ৰভাসীসকলক মহাপুৰুষ মাধৱদেৱ স্থাপিত ঢেকীয়াখোৱা বৰনামঘৰৰ অক্ষয় বন্দিত হ'ব পৰা সকলোৰে আশু আৰোগ্য কামনা কৰি পৰিয়ালৰ মংগল কামনা কৰি আশীৰ্বাদ প্ৰদান কৰা হ'ল। কালি 17 সন্ধ্যা 8 পৰা পালন মহোৎসৱ আৰম্ভ হ'ল, কিন্তু আগৰ দৰে এইবুলি আমাৰ তেনেধৰণে নহ'ব। আমাৰ চৰকাৰৰ লগত আমাৰ কালি গুৰুত্বপূৰ্ণ এখন সভা অনুষ্ঠিত হৈছিল, সেই সভাটো আমাৰ জাতি জীয়াই থাকিবৰ কাৰণেহে কাম কৰা হৈছে। সেয়েহে আমি প্ৰথমতে আহি পেলাই চেনিটাইজ কৰিব লাগিব, হাত ভৰি ধুই 6 ডিষ্টেঞ্চ ৰক্ষা কৰি পেলাই নামঘৰৰ ভিতৰত প্ৰৱেশ কৰিব লাগিব। খেৱালীসকলে কোনো অসুবিধা নোহোৱাকৈ মুখত মাস্ক পৰিধান কৰি নামঘৰৰ ভিতৰত সেৱা ল'ব পাৰিব, গুৱাপাণ দণ্ডচৰণী নিজ হাতে সহায় দিব পাৰিব। আৰু শৰাই বৰ্তমান আমি সাময়িকভাৱে স্থগিত ৰখা হৈছে, কিন্তু আমাৰ বন্দী যি আমাৰ অক্ষয় বন্দী আছে, আমি বাহিৰতো ডাঙৰ ডাঙৰ চাকি ব্যৱস্থা কৰি দিয়া হৈছে, তাত তেখেতসকলে নিজ হাতে তেল ঢালিব পাৰি আশীৰ্বাদ ল'ব পাৰিব।
যেহেতু জয়ন্ত চাওক ঢেকিয়া খোৱাৰ যি নামঘৰৰ যি অক্ষয় বন্তি, সেই বন্তিগছিয়ে আজিও কিন্তু সমাজত বিলাই আহিছে আধ্যাত্মিকতাৰ পোহৰ। এই ভাদ মাহত, যিহেতু ভাদ মাহত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সেই বন্তিগছিত অকণমান তেল দিবৰ কাৰণে সকলোৱে আশাৰে বাট চাই থাকে, কিন্তু এইবাৰ ভকতসকলে বা দৰ্শনাৰ্থীয়ে নিজে আহি সেই বন্তিত চাই তেল দিব নোৱাৰিব, যিহেতু তাত যথেষ্ট বাধা আহি পৰিছে আৰু সমান্তৰালভাৱে মাহ প্ৰসাদৰ যি ব্যৱস্থা, সেই মাহ প্ৰসাদৰ ব্যৱস্থা নাথাকিব। আৰু সেই নিয়মসমূহ ইতিমধ্যে দেৱালত, নামঘৰৰ যি দেৱাল, সেই দেৱালত ইতিমধ্যে বান্ধি দিছে। মই ইয়াতে আৰক্ষী প্ৰশাসনৰ লোকো যিহেতু ইয়াত উপস্থিত আছে, মই তেওঁলোকৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম কেনেকুৱা ধৰণে নিয়ন্ত্ৰণ কৰা হ'ব। লাখ লাখ ভকত আহে ঢেকীয়াখোৱা বৰনামঘৰলৈ, সেইসমূহ যিহেতু নিয়ম নীতি নিৰ্দেশনা বান্ধি দিছে, কেনেকুৱা ধৰণে এইবাৰ নিয়ন্ত্ৰণ কৰা হ'ব? নমস্কাৰ, মই লাদৈগড় আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া। আমি আমাৰ মাননীয় আৰক্ষী অধীক্ষক মহোদয়ৰ নিৰ্দেশক্ৰমে আমি আমাৰ পুলিচ ছিকিউৰিটি ইয়াত আমাক পূৰা ধৰণে দিয়া হৈছে আৰু সকলো ডিটেইল কৰা হৈছে। আমাৰ প্ৰথম নেশ্যনেল হাইৱেৰ পৰা আমি তিনিটা পাৰ্টি ইয়াত আমি দিয়া হৈছে। সকলো নীতি নিৰ্দেশনা মানি ৰাইজক আমি নিৰ্দেশ দিব লাগিব যে মাস্ক পৰিধান কৰি আহিব লাগিব আৰু ডিষ্টেন্সমেণ্ট কৰি আহিব। আৰু জিলা প্ৰশাসনে 10 জনসাধাৰণক নামঘৰৰ ভিতৰত সোমাই চাকি দিবলৈ তেওঁলোকক অনুমতি প্ৰদান কৰিছে। তেনেধৰণে তেওঁলোক 1-2 চাকি জ্বলাই নামঘৰৰ পৰিচালনা সমিতি তেওঁলোকৰ ভলণ্টিয়াৰসকলে সেই 10 অনুৰোধ কৰিব যে আপোনালোক ইয়াৰ পৰা লাহেকৈ যাওক আৰু নেক্সট পাৰ্টি আহি সোমাব লাগিব। তেনেধৰণে নীতি নিৰ্দেশনা মানি চৰকাৰক চলিব লাগিব। আৰু এই একমাহ, আজি ভাদ মাহৰ 1 তাৰিখৰ পৰা আজি একমাহ জুৰি ইয়াত ভাদ মাহৰ ইয়াত নাম কীৰ্তন আৰম্ভ হয়। আগত যেনেকৈ জনসাধাৰণৰ সমাগম হৈছিল, কিন্তু আজি আজি দিনটোত যিটো পৰিস্থিতি হৈছে COVID-19 সেইটো তেনেকৈ সমাগম হ'ব নোৱাৰিব, কিয়নো জিলা প্ৰশাসন আৰু চৰকাৰে যি নিৰ্দেশনা মানি দিছে তেনেকৈ চৰকাৰী নিৰ্দেশনা মানি চলিব লাগিব। এই অত্যন্ত গুৰুত্বপূৰ্ণ কথা। আৰু আৰু এটা কথা জয়ন্ত উল্লেখ কৰিম, যিহেতু ইয়াতে ভকতসকল আহিব, আহি 1-2 সময় তেওঁলোকে চাকি বন্তি জ্বলাব নোৱাৰিব, তেওঁলোকে যি আচলতে মূল নামঘৰতে শৰাই আছে তাতে তেওঁলোকে অৰ্চনী আগবঢ়াব পাৰিব আৰু সেৱা ধৰিয়ে তেওঁলোকে নামঘৰৰ প্ৰাংগণৰ পৰা ওলাই যাব লাগিব। আৰু আৰু এটা কথা উল্লেখ কৰিব লাগিব জয়ন্ত, যে ইয়াতে যিসকল ভকত বৈষ্ণৱ আহে এজন দুজন নহয়, এই পবিত্ৰ ভাদ মাহত কিন্তু লাখ লাখ ভকতৰ সমাগম হয়। আজিৰ দিনটোতে দেখিবলৈ পাইছিলোঁ যে ইয়াতে যথেষ্ট সংখ্যক ভকত বৈষ্ণৱ আহিছে। যিহেতু প্ৰশাসনে নিৰ্দেশনা দিছিল যে ইয়াতে 65 ঊৰ্ধৰ বা 10 তল অনুৰ্ধৰ ইয়াতে কিন্তু কোনো লোক আহিব নোৱাৰিব, এই ক্ষেত্ৰত তেওঁলোকে কেনেকুৱা ধৰণে নিয়ন্ত্ৰণ কৰিব বা এই এই যিসমূহ নীতি নিয়ম বান্ধি দিয়া হৈছে এইখিনি কিমান দূৰ প্ৰযোজ্য হ'ব সেয়া কিন্তু কিছু আমি জানিব পাৰিম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত আপোনাৰ পৰা আমি বিদায় লৈছোঁ। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। ঢেকুৱাখোৱা বৰনামঘৰৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই জনাইছে বৰ্তমান প্ৰস্তুতি আৰু কৰোণা ভাইৰাছৰ বিভীষিকাৰ মাজেৰে হৰিনামৰ ধ্বনিৰে মুখৰিত হ'ব ৰাজ্যৰ সত্ৰ নামঘৰ।